হ্যালো ফ্রেন্ডস, আজি আমাৰ শ্ৰৱণ পাঠ পাতিছোঁ। তাকে মই ইয়াৰ ধুতি চেলেং গামোচাখন ক'ত গ'ল? গামোচাখন পোৱা নাই, ল'ব লাগিব। তাৰপিছত এই যে দেখিছে এই ঘৰটো আমি ভাঙি পেলাই, এই ঘৰটো ভাঙি নতুনকৈ স্থাপন কৰিম। কি হ'ল কি হ'ল এই যে ঘৰটো দেখিছে, এই ঘৰটো আমি ভাঙি নতুনকে বনাম। এইফালে যা যোগান চলি আছে, ইয়াত এতিয়া ভকত বহি নিয়ম কৰিব। ইয়াত তামোল পাণ তামোল তামোল কিবা কিবি হৈ আছে, এইটো এটা খুটা বান্ধি দিছোঁ। তাৰপৰা ইয়াতে খুটা খান্দা হৈ গ'ল। ইয়াতে আমি নতুন ঘৰ খুটা উত্তৰ পূব দিশত, উত্তৰে আকাশী গংগা বুলি কয়, সেইকাৰণে আমি উত্তৰ পূব দিশত প্ৰথম খুঁটাটো লাই খুঁটা স্থাপন কৰিম। আৰু আমাৰ ভিডিঅ'টো চাই থাকিব, আমি কি কি নিয়ম কৰোঁ, কেনেকৈ কি কি কৰোঁ আৰু কোন কোন আহে। পাঁচটা বাজাতে তুমি গুড় এটা লৈ গাইছে যেনে দেৱৰ পৰা নিয়াটো বা আমি উঠো চাওঁ আহি গৰু আহিলে তাৰমানে ভাল কথা আমাৰটোতো আগতেহে শেষ হ'ব লাগিছিলে আইতাহঁততকৈ। কাঁহৰ বাতিত জলপান দৈ কাঁহৰ বাতিত চাহ ধুইয়াই দিয়ে। আজিকালি সৰু সৰু কাপত কি ভাল লাগিব খাই ন, কি ভাল লাগিব, লাজেই লাগে। জমা দিয়া হৈ গ'ল নেকি? হ'ব এইটো তাৱৈ ঔ তাৱৈ
হব পার্টনার করি অল্প বেকা আছে অল্প বেকা আছে নি তলত কিমান দিছিলি নে হিনাখন ডেৰ বুলিহে কৈছিলি তলত এই বস্তুটো ডেৰ দিম বুলি কৈছিলে চৈধ্য নে কিমান আছিলে ন তেরো নে চৈধ্য পোন্ধৰ ফুট আছে তলে পৰা মিলাই পাঁচ ফুট ওপৰ দহ ফুট হব দে তেনে এই খাপটো কাটি দে না খাপটো কাটি দে না এই এই বান্দৰ খাপটো কাটি দে ও ই কেমেৰা টেমেৰা সব খুলিব লাগিছিলে তো ভাল হল না বাবা বাবু অকন টেবিলৰ পৰা দেখা ঘূৰাই ঘূৰি অকন বহি থাকিব এফাল বা দেখা এফাল একদিন নাই কৃষ্ণ প্ৰভু ইয়াতে আমি এটি গৃহ নিৰ্মাণ কৰিব লাগিব এই ভূমি প্ৰভু আমাৰ নহয় এইটো আপোনাৰ হয় প্ৰভু সেয়েহে আমি অকণমান ঠাই বিচাৰি আপোনাৰ পৰা এইখন ঠাই আমাক দি কৃপা কৰি গৃহ এখন নিৰ্মাণ কৰাত যেন একো অপায় অমংগল অসুবিধা নহয় প্ৰভু সকলো যেন সুকলমে চলি গৈ আমি আপোনাৰ ওচৰতে দেউতা খুটি কৰি প্ৰাৰ্থনা নিৰ্মাণ কৰিছোঁ যদি কিবা পীড়া পৃষ্টি অপায় অমংগল আছে সকলোখিনিকে দূৰ কৰি প্ৰভু তোমাৰ ভক্তিত মতি ৰাখিবলৈ মহাভক্তি কৃপা কৰিবৰ কাৰণে সকলোৱে সেৱা কৰে কৃষ্ণ শংকৰ গুৰু গোবিন্দ আপনি জীবন না
আগে পিছে দিয়া হেৰি আছে যে বহুত দিন দিব পোৱা নাই দেখি মানে হেৰি হৈ আছে মনটো মানে কি কৰো কি নকৰো সেইকাৰণে সৰহকৈ দি থৈছে আগত হ'ব হ'ব আৰু যেনে দি পাতিখিনি ভাবি দিয়ে নালে লাগি থাকিব আনিলো তেল খরচ ফুরিয়ে যাব এখটা আনিলো যাব ঠালি দিলে নতুন নেট এখন একদম ঠালি লৈ আকৌ আহি তাৰহে কথা গ'ল পানী চানি গুঠাই যাব পাৰে বুঢ়ী আহিছে নি মাতি এখন আহিছে ঐ বুঢ়ী আহিবি দিব লাগিব আছে নাই দেখি ভিডিও কোনে বনাব কৃষ্ণ কৰিল তোৰে ঘৰ এফালে চাই দে এবাৰ অংকলিত ধৰ গৰু না কিয় সি যে কি লাহে গিয়া মদে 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 মদে